নমস্কাৰ এভৰিওৱান, আজি আমাৰ দিৱালী আৰু দিৱালী আপোনাক শুভকামনা জনাইছোঁ। এয়া আমাৰ দিৱালী লাইট জ্বলাই থৈছোঁ আৰু এয়া আমি অকণমান ভিতৰলৈ যাই দেখুৱাইছোঁ বৰক। এয়া হ'ল আমাৰ ৰুদো, ইয়াত বহি আছে। আমি ফটকা চটকা আনি ইয়াত ট্ৰেডি কৰিয়ে থৈছোঁ এয়া দেখুৱালে আমাৰ জিলিক জালাত ঘৰ যেতিয়া জিলিক জিলিক হৈ আছে।